শোণিতপুৰ জিলাৰ জামুগুৰি হাতৰ ঢৌভঙাৰ জীয়াভৰলী নদীৰ ওপৰত থকা একমাত্ৰ দলংখনে ভাবুকি কঢ়িয়াই আনিছে যাতায়াত ব্যৱস্থালৈ। ১৯৬২ চনতে 15 নং ৰাষ্ট্ৰীয় ঘাইপথক সংযোগ কৰি নিৰ্মাণ কৰা দলংখনে সম্প্ৰতি বহন ক্ষমতা হেৰুৱাই পেলোৱা বুলি মন্তব্য কৰিছে সচেতন ৰাইজে। উত্তৰ অসমৰ লগতে অৰুণাচল প্ৰদেশৰ ৰাজ্যৰ একমাত্ৰ যাতায়তী এই দলংখনৰ মাজত এতিয়া সৃষ্টি হৈছে বৃহৎ বৃহৎ গাঁত। দলঙৰ মাজত সৃষ্টি হোৱা গাঁতত পৰি নিতৌ দুৰ্ঘটনাৰ সৃষ্টি হৈছে দুচকীয়া চাৰিচকীয়া বাহনৰ। দলঙৰ মাজত ওলাই থকা ৰদ গাড়ীৰ চকাত সোমাই প্ৰায়ে চকা ফুটাৰ অভিযোগ আনিছে যাত্ৰীবাহী বাহনসমূহৰ চালকসকলে। পথটিৰ ওপৰেৰে নিতৌ মন্ত্ৰী আমোলা বিষয়া এই দলঙেদি অহা যোৱা কৰে যদিও কোনেও কাণসাৰ নিদিয়াৰ গুৰুতৰ অভিযোগ উঠিছে। অলপ দিন আগতে আমি দেখিছিলোঁ ৰাস্তা নিৰ্মাণ কৰি আছে বিভাগৰ কৰ্তৃপক্ষই, দলংটো নিৰ্মাণ কৰি আছিল, নিৰ্মাণ কৰি আমি দেখিছিলোঁ। কিন্তু আজি আমি দেখিছোঁ, এতিয়া বৰ্তমান দেখিছোঁ, কিন্তু দলংখন বেছিদিন মানে নিদিখিলে, মানে এতিয়া মানে পাত ডাঙৰ ডাঙৰ পাত মেলিব ধৰিছে। এতিয়া এইটো পাতটো বিভাগৰ কৰ্তৃপক্ষই গুৰুত্ব কাৰকাৰে লোৱা নাই কাৰণে ইহঁতে এতিয়া ডাঙৰ ডাঙৰ পাত মেলিব দেখিছে। ইয়াত এম্বুলেঞ্চ ভালকৈ এতিয়া যাব নোৱাৰে, এটা স্কুলৰ ষ্টুডেণ্ট এটা ভালকৈ যাব নোৱাৰে। এইটো ৰাস্তাত বহুতো উজনি নামনি লখিমপুৰ, ধেমাজি, তেজপুৰ, গুৱাহাটী এইটো ৰাস্তাৰ এই দলং দি যায়। কিন্তু এই দলংটো গুৰুত্ব সহকাৰে বিভাগে ল'ব লাগিছিলে, কিন্তু লোৱা নাই। কিন্তু সিহঁতে অতি সোনকালে যদি এই দলংখন মেৰামতি নকৰে, কিন্তু কিন্তু ইয়াত ডাঙৰ দুৰ্ঘটনা হ'ব, আগে পিছে দুৰ্ঘটনা হৈ আছে। আপোনালোকে দেখিছে নিউজ চেনেলবিলাকতো, আপোনালোকে দেখিছে, ৰাইজে জানে, সকলো ৰাইজে গম পায় ইয়াত দুৰ্ঘটনা হয়ে। যদি এই দলংখন জীয়াভৰলী দলংখন ইমান এটা গুৰুত্বপূৰ্ণ দলং, তাতে বহুত হাজাৰ হাজাৰ মানুহে, বহুত হাজাৰ হাজাৰ ডাঙৰ ডাঙৰ গাড়ী চলে, ইয়াত বহুত ওজন থকা গাড়ী চলে। আৰু যদি এইটো ৰাস্তাখন যদি ইহঁতে মেৰামতি নকৰে, কিন্তু ইয়াত ডাঙৰ দুৰ্ঘটনা। স্থানীয় ৰাইজৰ মন্তব্য, সময় থাকোঁতেই দলংখনৰ মেৰামতি বা পুনৰ নিৰ্মাণ নকৰিলে ভয়ানক দুৰ্ঘটনা সংঘটিত হোৱাটো নিশ্চিত। জামুগুৰিহাটৰ পৰা প্ৰেম তিৱাৰীৰ ৰিপৰ্ট, আছাম এক্সপ্ৰেছ 24।